हेलो छात्र छात्रीসকল मैं तुम्हारे मजत आको एटा नतुन भिडिओ आनिछु। एइटु भिडिओत आलोचना करिम अध्याय 9 পৰা अध्याय 16 এই 8টা অধ্যায়ৰ ভিতৰত কি কি ইম্পৰ্টেন্ট কোৱেশ্চন আছে A to Z এইটু ভিডিওত আলোচনা করিম। আগতে মই আৰু এটা ভিডিও আপলোড কৰিছো অধ্যায় 1 পৰা অধ্যায় 8 এই 8টা অধ্যায়ৰ ভিতৰত কি কি ইম্পৰ্টেন্ট কোৱেশ্চন আছে আগতে মই ভিডিও এটা বনাই আপলোড কৰি দিছো। যদি তোমালোক চোৱা নাই ডেসক্ৰিপচনত লিংক আছে চাই লোৱা। এইটু ভিডিওত আলোচনা করিম অধ্যায় 9 পৰা অধ্যায় 16 এই 8টা অধ্যায়ৰ ভিতৰত কি কি ইম্পৰ্টেন্ট কোৱেশ্চন আছে A to Z এইটু ভিডিওত আলোচনা করিম। মই তোমালোকক এইটু ভিডিওত যিকেইটা কোৱেশ্চন দেখাই দিম সেইকেইটা কোৱেশ্চনৰ ভিতৰত 100% শিওর তোমালোক কমন পাবাই পাবা। তোমালোক মোক এক্সাম দিয়া হি কবা কমন পৰিছে না নাই। এতিয়া আমি চাই লও কি কি ইম্পৰ্টেন্ট কোৱেশ্চন আছে। প্ৰথমতে আমি চাম বংশগতি আৰু ক্ৰমবিকাশ এই চেপ্টাৰটোৰ ভিতৰত কি কি ইম্পৰ্টেন্ট কোৱেশ্চন আছে। 143 নং পৃষ্ঠা উলিয়াই লোৱা। 2 নং কোৱেশ্চনটো মোস্ট ইম্পৰ্টেন্ট এইবাৰৰ কাৰণে। নেক্সট চাবা তোমালোক 147 নং পৃষ্ঠা 2 4 এই দুটা কোৱেশ্চন মোস্ট ইম্পৰ্টেন্ট। নেক্সট তোমালোক চাবা 150 নং পৃষ্ঠা 1 2 এই দুটা কোৱেশ্চন মোস্ট ইম্পৰ্টেন্ট। নেক্সট চাবা তোমালোক 151 নং পৃষ্ঠা 1 2 এই দুটা কোৱেশ্চন মোস্ট ইম্পৰ্টেন্ট। নেক্সট তোমালোক উলিয়াই লোৱা 156 নং পৃষ্ঠা 2 3 এই দুটা কোৱেশ্চন মোস্ট ইম্পৰ্টেন্ট। নেক্সট 158 নং পৃষ্ঠা 2 নং কোৱেশ্চনটো মোস্ট ইম্পৰ্টেন্ট। নেক্সট তোমালোক চাবা 159 নং পৃষ্ঠা 1 2 3। নেক্সট চাবা তোমালোক 5 6 8 আৰু 11 এইকেইটা কোৱেশ্চন মোস্ট ইম্পৰ্টেন্ট এইবাৰৰ কাৰণে। নেক্সট তোমালোক উলিয়াই লোৱা 166 নং পৃষ্ঠা 166 নং পৃষ্ঠাৰ পৰা তোমালোক এইটো চিত্ৰ আঁকা শিকিবা মোস্ট ইম্পৰ্টেন্ট এইটো চিত্ৰ। নেক্সট তোমালোক চাবা অবতল দাপনৰ ব্যৱহাৰ যিকোনো দুটা ব্যৱহাৰ শিকি যাবা। নেক্সট 168 নং পৃষ্ঠাৰ 1 3 4 এই তিনিটা কোৱেশ্চন মোস্ট ইম্পৰ্টেন্ট। নেক্সট তোমালোক চাবা 170 পৃষ্ঠাৰ উদাহৰণ 10.1 আৰু উদাহৰণ 10.2 এই দুটা উদাহৰণ মোস্ট ইম্পৰ্টেন্ট। নেক্সট তোমালোক চাবা 171 নং পৃষ্ঠাৰ প্ৰশ্নলীৰ 2 নং কোৱেশ্চনটো মোস্ট ইম্পৰ্টেন্ট। নেক্সট তোমালোক উলিয়াই লোৱা 174 নং পৃষ্ঠাৰ পোহৰৰ প্ৰতিসৰণৰ নিয়ম দুটা চাবা মোস্ট ইম্পৰ্টেন্ট। নেক্সট 176 নং পৃষ্ঠাৰ প্ৰশ্নলীৰ 1 2 আৰু 5 এই তিনিটা কোৱেশ্চন মোস্ট ইম্পৰ্টেন্ট। নেক্সট তোমালোক 180 নং পৃষ্ঠা উলিয়াই লোৱা 180 নং পৃষ্ঠাৰ এইটো চিত্ৰ মোস্ট ইম্পৰ্টেন্ট তোমালোক আঁকা শিকিবা। নেক্সট তোমালোক উলিয়াই লোৱা 182 নং পৃষ্ঠাৰ উদাহৰণ 10.3 আৰু উদাহৰণ 10.4 এই দুটা উদাহৰণ মোস্ট ইম্পৰ্টেন্ট। নেক্সট তোমালোক চাবা লেন্সৰ ক্ষমতাৰ সংজ্ঞা দিয়া ইয়াৰ এছে একক কি এইটো কোৱেশ্চন মোস্ট ইম্পৰ্টেন্ট 100% শিওর এইটো আহিবই। নেক্সট তোমালোক উলিয়াই লোৱা 184 নং পৃষ্ঠা প্ৰশ্নলীৰ 1 আৰু 3 এই দুটা কোৱেশ্চন মোস্ট ইম্পৰ্টেন্ট। নেক্সট তোমালোক চাবা 185 নং পৃষ্ঠাৰ অনুশীলনীৰ 1 2 3 আৰু 4 এইকেইটা কোৱেশ্চন মোস্ট ইম্পৰ্টেন্ট। নেক্সট চাবা তোমালোক 5 6 8 8ৰ A B C 10 11 12 13 14 15 16 আৰু 17 এইকেইটা কোৱেশ্চন মোস্ট ইম্পৰ্টেন্ট ইয়াৰ ভিতৰত 100% শিওর কমন আহিব। নেক্সট তোমালোক উলিয়াই লোৱা 189 নং পৃষ্ঠা দৃষ্টিৰ বাবে আমাক এটাৰ পৰিৱৰ্তে দুটা চকুৰ প্ৰয়োজন কিয় এইটো কোৱেশ্চন মোস্ট ইম্পৰ্টেন্ট। নেক্সট ইম্পৰ্টেন্ট কোৱেশ্চনটো হ'ল মায়াপিয়া বা নিকট দৃষ্টিগ্ৰস্ততা কি ইয়াৰ প্ৰতিকাৰ লিখা। নেক্সট তোমালোক চাবা হাইপাৰমেট্ৰপিয়া বা দূৰদৃষ্টিগ্ৰস্ততা কি ইয়াৰ প্ৰতিকাৰ লিখা। নেক্সট ইম্পৰ্টেন্ট কোৱেশ্চনটো হ'ল প্ৰেজবায়োপিয়া বা জৰাদৃষ্টি কি ইয়াৰ প্ৰতিকাৰ লিখা এইটো কোৱেশ্চন মোস্ট ইম্পৰ্টেন্ট এইবাৰৰ কাৰণে। নেক্সট তোমালোক চাবা
প্ৰশ্নলীৰ 1, 3, 4 এইকেইটা কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। নেক্সট তোমালোক চাবা 192 নং পৃষ্ঠা এইটো চিত্ৰ আঁকা শিকিবা মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। নেক্সট তোমালোক চাবা এইটো চিত্ৰ আঁকা শিকিবা মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল বৰ্ণালী আৰু বিচ্ছুৰণ কাক বোলে। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল কোনটো পোহৰৰ ৰং আটাইতকৈ কমকৈ আৰু কোনটো পোহৰৰ ৰং আটাইতকৈ বেছিকৈ বেকা হয় এইটো কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। তোমালোক মনত কৰিবা ৰঙা ৰঙৰ পোহৰ আটাইতকৈ কমকৈ আৰু বেঙুনীয়া পোহৰ আটাইতকৈ বেছিকৈ বেকা হয়। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল সূৰ্যৰ পোহৰৰ বৰ্ণালী পাবলৈ প্ৰিজম ব্যৱহাৰ কৰা প্ৰথম ব্যক্তিজনৰ নাম কি এইটো কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো চিত্ৰ আঁকা শিকিবা মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। নেক্সট তোমালোক চাবা 194 নং পৃষ্ঠা ৰামধেনু কি ই কেনেকৈ সৃষ্টি হয় এইটো কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল তৰাৰ ত্ৰিভুৰণীৰ কাৰণ কি এইটো কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। নেক্সট তোমালোক চাবা পোহৰৰ বিক্ষেপণ কি এইটো কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল টিণ্ডেল পৰিঘটনা কি এইটো কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট। নেক্সট তোমালোক চাবা মুকলি আকাশৰ ৰং নীলা কিয় এইটো কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। নেক্সট তোমালোক চাবা 197 নং পৃষ্ঠা 1, 2 এই দুটা কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট। নেক্সট চাবা তোমালোক 3, 4, 6, 8, 10, 11, 13 এইকেইটা কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এতিয়া আমি চাম বিদ্যুৎ চেপ্টাৰটোৰ ভিতৰত কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে। তোমালোক উলিয়াই লোৱা 200 পৃষ্ঠা 200 পৃষ্ঠাৰ পৰা এইটো চিত্ৰ আঁকা শিকিবা মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। নেক্সট উদাহৰণ 12.1 এইটো উদাহৰণ মোষ্ট ইম্পৰ্টেণ্ট। নেক্সট তোমালোক চাবা 2, 3 এই দুটা কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট। নেক্সট চাবা তোমালোক প্ৰশ্নলীৰ 2, 3 এই দুটা কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল ওমৰ সূত্ৰটো লিখা ইয়াৰ গাণিতিক ৰূপটো প্ৰকাশ কৰা এইটো কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট। নেক্সট তোমালোক চাবা 208 নং পৃষ্ঠাৰ উদাহৰণ 12.4 উদাহৰণ 12.5 এই দুটা উদাহৰণ মোষ্ট ইম্পৰ্টেণ্ট। নেক্সট তোমালোক চাবা উদাহৰণ 12.6 এইটো উদাহৰণ মোষ্ট ইম্পৰ্টেণ্ট। নেক্সট চাবা প্ৰশ্নলীৰ 1 আৰু 4 এই দুটা কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট। এতিয়া তোমালোক উলিয়াই লোৱা 212 নং পৃষ্ঠা উদাহৰণ 12.7 এইটো উদাহৰণ মোষ্ট ইম্পৰ্টেণ্ট। নেক্সট চাবা তোমালোক 213 নং পৃষ্ঠা প্ৰশ্নলীৰ 1 নং কুৱেশ্যনটো মোষ্ট ইম্পৰ্টেণ্ট। নেক্সট চাবা তোমালোক 215 নং পৃষ্ঠাৰ উদাহৰণ 12.9 এইটো উদাহৰণ মোষ্ট ইম্পৰ্টেণ্ট। নেক্সট উলিয়াই লোৱা 216 নং পৃষ্ঠা প্ৰশ্নলীৰ 3, 4, 5 এই তিনিটা কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট। নেক্সট চাবা তোমালোক উদাহৰণ 12.11 এইটো উদাহৰণ মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। নেক্সট তোমালোক চাবা 218 নং পৃষ্ঠাৰ 2, 3 এই দুটা কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল ফিলামেণ্টৰ জীৱনকাল দীঘলীয়া কেনেদৰে কৰা হয় এইটো কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল বৈদ্যুতিক ক্ষমতা কি ইয়াৰ একক লিখা। নেক্সট উদাহৰণ 12.12 এইটো উদাহৰণ মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। নেক্সট তোমালোক চাবা 220 নং পৃষ্ঠা প্ৰশ্নলীৰ 1, 2 এই দুটা কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট। নেক্সট চাবা তোমালোক অনুশীলনীৰ 1, 2, 3, 4, 5 এইকেইটা কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট। 8, 10, 11 এইকেইটা কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। নেক্সট চাবা তোমালোক 17, 18ৰ A, B আৰু E এইকেইটা কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। নেক্সট তোমালোক উলিয়াই লোৱা 225 নং পৃষ্ঠা দণ্ড চুম্বকৰ কেওকাহত চুম্বক বলৰেখাবোৰ এইটো চিত্ৰ আঁকা শিকিবা মোষ্ট ইম্পৰ্টেণ্ট। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল চুম্বক বলৰেখাবিলাক বন্ধবক্ৰ কিয়। নেক্সট তোমালোক চাবা 228 নং পৃষ্ঠা প্ৰশ্নলীৰ 1 আৰু
3 এই দুটা কোশ্চেন মোস্ট ইম্পৰ্টেণ্ট নেক্সট চাবা তোমালোক 229 নং পৃষ্ঠা প্ৰশ্নলিৰ 2 নং কোশ্চেনটো মোস্ট ইম্পৰ্টেণ্ট নেক্সট চাবা তোমালোক বৈদ্যুতিক মটৰ কি ইয়াৰ কাৰ্যপ্ৰণালীটো বৰ্ণনা কৰা এইটো কোশ্চেন 100% শিওৰ আহিবই নেক্সট চাবা তোমালোক 233 নং পৃষ্ঠা প্ৰশ্নলিৰ 2 3 এই দুটা কোশ্চেন মোস্ট ইম্পৰ্টেণ্ট নেক্সট চাবা তোমালোক 236 নং পৃষ্ঠাৰ বৈদ্যুতিক জেনাৰেটৰ কি ইয়াৰ কাৰ্যপ্ৰণালীটো বৰ্ণনা কৰা এইটো কোশ্চেন মোস্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে বৈদ্যুতিক মটৰ নহলে বৈদ্যুতিক জেনাৰেটৰ এই দুটাৰ পৰা এটা কোশ্চেন 100% শিওৰ আহিবই নেক্সট ইম্পৰ্টেণ্ট কোশ্চেনটো হ'ল প্ৰত্যক্ষ আৰু পৰিৱৰ্তী প্ৰবাহৰ মাজত পাৰ্থক্য লিখা এইটো কোশ্চেন মোস্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে নেক্সট চাবা তোমালোক প্ৰশ্নলিৰ 1 2 আৰু 4 এই তিনিটা কোশ্চেন মোস্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে নেক্সট চাবা তোমালোক 238 নং পৃষ্ঠাৰ প্ৰশ্নলিৰ 1 আৰু 3 এই দুটা কোশ্চেন মোস্ট ইম্পৰ্টেণ্ট নেক্সট চাবা তোমালোক অনুশীলনীৰ 1 2 3 4 5 নেক্সট চাবা 7 8 এইকেইটা কোশ্চেন মোস্ট ইম্পৰ্টেণ্ট 9 11 12 16 17 18 এইকেইটা কোশ্চেন মোস্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে নেক্সট তোমালোক উলিয়াই লোৱা 243 নং পৃষ্ঠা প্ৰশ্নলিৰ 1 2 এই দুটা কোশ্চেন মোস্ট ইম্পৰ্টেণ্ট নেক্সট তোমালোক চাবা 245 নং পৃষ্ঠা জলশক্তি প্ৰকল্প ইয়াৰ ওপৰত চুমুটুকা লিখা শিকি যাবা নেক্সট তোমালোক উলিয়াই লোৱা 248 নং পৃষ্ঠা প্ৰশ্নলিৰ 1 2 এই দুটা কোশ্চেন মোস্ট ইম্পৰ্টেণ্ট নেক্সট তোমালোক উলিয়াই লোৱা 253 নং পৃষ্ঠা প্ৰশ্নলিৰ 2 4 এই দুটা কোশ্চেন মোস্ট ইম্পৰ্টেণ্ট প্ৰশ্নলিৰ 1 নং কোশ্চেনটো মোস্ট ইম্পৰ্টেণ্ট নেক্সট চাবা তোমালোক 254 নং পৃষ্ঠাৰ প্ৰশ্নলিৰ 2 নং কোশ্চেনটো মোস্ট ইম্পৰ্টেণ্ট অনুশীলনীৰ 1 2 3 4 8 আৰু 9 এইকেইটা কোশ্চেন মোস্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে নেক্সট তোমালোক উলিয়াই লোৱা 257 নং পৃষ্ঠাৰ প্ৰশ্নলিৰ 3 নং কোশ্চেনটো মোস্ট ইম্পৰ্টেণ্ট নেক্সট ইম্পৰ্টেণ্ট কোশ্চেনটো হ'ল পৰিস্থিতি তন্ত্ৰ কি আৰু ইয়াৰ উপাদানবিলাক কি কি এইটো কোশ্চেন মোস্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে নেক্সট ইম্পৰ্টেণ্ট কোশ্চেনটো হ'ল তোমালোক 260 নং পৃষ্ঠাৰ এইটো চিত্ৰ আঁকা শিকিবা মোস্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে নেক্সট তোমালোক চাবা 261 নং পৃষ্ঠাৰ প্ৰশ্নলিৰ 1 2 এই দুটা কোশ্চেন মোস্ট ইম্পৰ্টেণ্ট নেক্সট তোমালোক উলিয়াই লোৱা 262 নং পৃষ্ঠা এইটো প্ৰেগ্ৰাফৰ পৰা এটা কোশ্চেন দিয়া কোশ্চেনটো মই লিখি থৈ দিছোঁ ওজন স্তৰৰ কেনেকৈ অৱক্ষয় ঘটিছে চমুকৈ লিখা অৰ ওজন স্তৰ কি আৰু ইয়াৰ কেনেকৈ অৱক্ষয় ঘটিছে 100% শিওৰ এই দুটাৰ পৰা এটা কোশ্চেন আহিবই কিন্তু উত্তৰ এটাই হ'ব যদি লাগে মোক কমেণ্ট কৰি ক'বা 100% শিওৰ এইটো কোশ্চেন আহিবই নেক্সট চাবা তোমালোক 264 নং পৃষ্ঠা প্ৰশ্নলিৰ 1 নং কোশ্চেনটো মোস্ট ইম্পৰ্টেণ্ট নেক্সট চাবা তোমালোক অনুশীলনীৰ 1 2 নেক্সট চাবা তোমালোক 4 6 7 এইকেইটা কোশ্চেন মোস্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে নেক্সট তোমালোক উলিয়াই লোৱা 268 নং পৃষ্ঠা 268 নং পৃষ্ঠাত এটা মোস্ট ইম্পৰ্টেণ্ট কোশ্চেন আছে কোশ্চেনটো হ'ল পৰিৱেশ ৰক্ষা কৰিবৰ কাৰণে আমি কেইটাৰ ব্যৱহাৰ কৰিব লাগে বৰ্ণনা কৰা এইটো কোশ্চেন মোস্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক মনত কৰিবা পৰিৱেশ ৰক্ষা কৰিবৰ বাবে আমি তিনিটাৰ ব্যৱহাৰ কৰিব লাগে সেইকেইটা হ'ল সহকৰণ পুনচক্ৰীয়কৰণ আৰু পুন ব্যৱহাৰ অলপ বৰ্ণনা কৰা লিখা শিকি যাবা নেক্সট ইম্পৰ্টেণ্ট কোশ্চেনটো হ'ল আমি আমাৰ সম্পদৰাজিৰ কিয় ব্যৱস্থাপনা কৰিব লাগে এইটো কোশ্চেন মোস্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে নেক্সট ইম্পৰ্টেণ্ট কোশ্চেনটো হ'ল প্ৰশ্নলিৰ 1 2 আৰু 4 এই তিনিটা কোশ্চেন মোস্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে নেক্সট তোমালোক চাবা 272 নং পৃষ্ঠাৰ পৰা চাবা বহনক্ষম ব্যৱস্থাপনা এইটো টপিকৰ পৰা এটা কোশ্চেন দিয়া কোশ্চেনটো হ'ল অৰণ্য ব্যৱস্থাপনাত মানুহৰ ভূমিকা কি বা এনেকৈ কোশ্চেন দিয়া অৰণ্য ব্যৱস্থাপনাত মানুহৰ ভূমিকা এটা উদাহৰণ দিয়া এনেকৈ কোশ্চেন দিব তোমালোক ভালকৈ শিকি যাবা নেক্সট ইম্পৰ্টেণ্ট কোশ্চেনটো হ'ল 273 নং পৃষ্ঠাৰ প্ৰশ্নলিৰ 1 2 এই দুটা কোশ্চেন মোস্ট ইম্পৰ্টেণ্ট নেক্সট তোমালোক চাবা 274 নং পৃষ্ঠাৰ নদী বান্ধ ইয়াৰ ওপৰত চুমুটুকা লিখা শিকি যাবা নেক্সট ইম্পৰ্টেণ্ট কোশ্চেনটো হ'ল 275 নং পৃষ্ঠাৰ
বৃহৎ নদী বান্ধ নিৰ্মাণৰ 3টা সমস্যা উল্লেখ কৰা। এইটো কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল পানী সঞ্চয়ন। ইয়াৰ ওপৰত চুমুটুকা লিখা শিকি যাবা। নেক্সট তোমালোক উলিয়াই লোৱা 276 নং পৃষ্ঠা প্ৰশ্নলীৰ 2 নং কুৱেশ্যনটো মোষ্ট ইম্পৰ্টেণ্ট। নেক্সট তোমালোক উলিয়াই লোৱা 279 নং পৃষ্ঠাৰ 4 নং কুৱেশ্যনটো মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। মই এইটো ভিডিঅ'ত যিকেইটা কুৱেশ্যন দেখাই দিলোঁ তাৰে ভিতৰত 100% চিয়'ৰ কমন পৰিবই। তোমালোক এক্সাম দি আহি ক'বা কমন পৰিছে নে নাই।